খুব সোনকালে এইকেইদিনত আমাৰ বিজ্ঞাপন প্ৰকাশ পাব। ছেকেণ্ডেৰী বিজ্ঞাপনটো ইতিমধ্যে প্ৰকাশ পাইছে, গতিকে প্ৰাথমিক লোৱাৰ প্ৰাইমেৰী আপাৰ প্ৰাইমেৰীৰ বিজ্ঞাপনো খুব সোনকালে প্ৰকাশ পাব। প্ৰথম পৰ্যায়ে বৰপেটা জিলা অন্তৰ্ভুক্ত আছিল আৰু বৰপেটা জিলাৰ আমাৰ প্ৰায় 2,62,000 ছাত্ৰ ছাত্ৰীৰ আজি এছেছমেণ্ট 3টা দিনত সম্পূৰ্ণ হৈছে। বিদ্যালয় হিচাপে আমাৰ 2,218 নাম্বাৰ্ছ অফ স্কুল বৰপেটা জিলাত এছেছমেণ্ট হৈছে আৰু সকলোখিনি সুকলমে হৈছে। আজি মই কেইবাখনো বিদ্যালয় পৰিদৰ্শন কৰিলোঁ, তাৰ ভিতৰত বৰপেটা ৰোডৰ এই গোপীনাথ বৰদলৈ উচ্চ মাধ্যমিক বিদ্যালয়খনো পৰিদৰ্শন কৰিলোঁ। যথেষ্ট ডাঙৰ বিদ্যালয়, প্ৰায় 1,300 ছাত্ৰ ছাত্ৰী আছে আৰু এই বিদ্যালয়খন উচ্চতৰ মাধ্যমিকলৈ উন্নীত কৰাৰ কথা চৰকাৰে বিবেচনা কৰি আছে। এই গুণোৎসৱত কি মানে তথ্য বৰ্তমানলৈকে পালে প্ৰথম পৰ্যায়ত? এইটো এছেছমেণ্ট গোটেইবিলাক ৰিপৰ্টবিলাক ছিষ্টেমত কালেকশ্যন হ'ব তাৰ পাছত, আজি এইটো ৰিজাল্ট নিদিয়ে। আজি পৰীক্ষাবিলাক হৈছে, বহীবিলাক কাউণ্ট কৰি ইয়াৰ ইভালুৱেশ্যন হ'ব, পিছত ফলাফল আমি ঘোষণা কৰিম। ইয়াৰ পিছত হ'ব হয় দ্বিতীয় আৰু তৃতীয় পৰ্যায় হ'ব। মুখ্যমন্ত্ৰীকে ধৰি আন কোন মন্ত্ৰীয়ে ক'ত হেৰি কৰিব? আমাৰ প্ৰায় সকলোবিলাক মন্ত্ৰীয়ে নিজৰ নিজৰ যিসকলৰ অভিভাৱক, আমাৰ প্ৰত্যেক জিলাৰ কাৰণে অভিভাৱক মন্ত্ৰীৰ দায়িত্ব দিয়া আছে। যেনে মোৰ দায়িত্বত মাজুলী, শিৱসাগৰ, বৰপেটা আছে, মই 3খন জিলাতে মই পৰিদৰ্শন কৰিছোঁ। মুখ্যমন্ত্ৰী মহোদয়ে কে ক'ত হেৰি কৰিব? মুখ্যমন্ত্ৰী, সেইটো মুখ্যমন্ত্ৰীয়ে ডিচাইড কৰিব, এইটো মই ডিচাইড নকৰোঁ। প্ৰয়োজনীয় শিক্ষক, আন্তঃগাঁথনিৰ অভাৱ, তাৰ কাৰণেতো আপোনালোকে জানে যে খুব সোনকালে এইকেইদিনত আমাৰ বিজ্ঞাপন প্ৰকাশ পাব। ছেকেণ্ডেৰী বিজ্ঞাপনটো ইতিমধ্যে প্ৰকাশ পাইছে, গতিকে প্ৰাথমিক লোৱাৰ প্ৰাইমেৰী আপাৰ প্ৰাইমেৰীৰ বিজ্ঞাপনো খুব সোনকালে প্ৰকাশ পাব। খুব সোনকালে আমি যিমান পাৰোঁ সিমান সোনকালে ঘোষণা কৰিম।